Hello everyone, সকলোকে স্বাগতম জনাইছো আজি আকৌ এবাৰ eKuhipathলে মই বনস্মিতা নাথ আৰু আজিৰ ভিডিঅ'টোত আমি পলিটিৰ অন্য এটা ইম্পৰ্টেন্ট টপিক ডিসকাস কৰিব গৈ আছো যেটো হ'ব কলেজিয়াম সিস্টেম জুডিশিয়াল ইম্পিচমেন্ট আৰু কারেন্ট ইস্যুজ যিখিনি চলি আছে ইন এন্ড अराउंड জুডিশিয়ারি ওকে সো আমি জানো যে So, আমি জানো যে নর্মেল সাধারণ ভারতীয় জনতাই বা আমাৰ এই যদি কেতিয়াবা সিস্টেমৰ প্ৰতি হওক বা আমাৰ লগত যদি কেতিয়াবা অন্যায় হয় তেতিয়া আমি কেনেকুৱাকে কওঁ আদাৰ পাৰ্টিটো যে চাই লওক কোৰ্টত চাই লওক কওঁ তেনেকে so that refers but that shows our trust in our judicial system right যেটো সাধাৰণ মানুহৰ সাধাৰণ জনতাৰ যেটো ট্ৰাষ্ট আছে জুডিশিয়াৰিৰ ওপৰত সেই ট্ৰাষ্টটো বহুত বেছি আছে right বাকি দুটা অৰ্গেনতকে that is legislature বা গভৰ্ণমেন্টতকে জুডিশিয়াৰিৰ ওপৰত মানুহে বহুত বেছি বিশ্বাস কৰে ট্ৰাষ্ট আছে এনেকে কোৱা হয় যে yes জুডিশিয়াৰি মানে কোৰ্টে মোক জাস্টিস দিব ন্যায় কোৰ্টত পাম কিন্তু এই যেটো কোৰ্টৰ ওপৰতে এতিয়া সুপ্ৰিম কোৰ্টৰ যেটো আপোনালোকে ৰিসেন্ট কেস হৈছে হেতু আপোনালোকে হয়তো জানে তথাপিও আকৌ এবাৰ কব খুজিছো যেটো দিল্লী হাইকোৰ্টৰ জাজ হয় জাস্টিস যশৱন্ত বৰ্মা তেখেতৰ ঘৰত বহুত কৰোৰ টকাৰ কি পোৱা গৈছিলে ক্যাশ পোৱা গৈছিলে আৰু তেখেতৰ ঘৰত যেতিয়া জুই লাগিছিল তেতিয়া সেই ক্যাশখিনি মানে জ্বলি থকা নোট জ্বলা নোট পোৱা গৈছিলে যেটো এটা বহুত ডাঙৰ কোৱেশ্চন উঠাইছে জুডিশিয়াৰিৰ ওপৰত কোৱেশ্চন উঠিছে যে দিল্লী হাইকোৰ্টৰ জাজ এজনৰ ঘৰত ইমান টকা কৰ পৰা আহিল ৰাইট ইমান টকা কৰ পৰা আহিল তাৰ পিছত কেছটো কি কৰা হল তাৰ পিছত লগে লগে সাইমালটেনিয়াসলি হি ওয়াজ ট্ৰান্সফাৰ্ড টু এলাহাবাদ হাইকোৰ্ট সেই সময়তে ট্ৰান্সফাৰ কৰি দিয়া হল যদিও সুপ্ৰিম কোৰ্টে কৈছে যে ট্ৰান্সফাৰৰ কোনো ধৰণৰ লিংক নাই এখেতৰ কেছটোৰ লগত বাট ষ্টিল হি গট ট্ৰান্সফাৰ্ড এটা ট্ৰান্সফাৰ হোৱাৰ পিছত আমাৰ চিফ জাস্টিস অফ ইণ্ডিয়া তেতিয়া যোন আছিলে জাস্টিস অনারেবল জাস্টিস খান্না স্যার তেখেতে প্রেসিডেন্ট অফ ইন্ডিয়া along with our prime minister লেটাৰ লিখিলে আৰু তাত তেখেতে এটো জনালে যে কি কৰা হ'ব ইন হাউস কমিটি এখন ফৰ্ম কৰাৰ তেখেতে ইচ্ছা প্ৰকাশ কৰিলে আৰু ইন হাউস কমিটি ফৰ্ম হল ইন হাউস কমিটিয়ে ৰিপৰ্ট দিলে যে হয় ইয়াতে কিবা এটা খেলিমেলি আছে বা ডাইৰেক্টলি কোৱা নাই যে এটো কাৰাপশনৰ কেছ হৈ আছে ওকে তাৰ পিছত সেই ৰিপৰ্টটো যেতিয়া উলালে তেতিয়া এননিমাস এখন পেটিশন ফাইল কৰা হল সুপ্ৰিম কোৰ্টত আৰু সেই এননিমাস পেটিশনখনত এইটো কোৱা হল যে ইজ জুডিশিয়াৰি having the right to remove or to inquire জাজৰ কিবা মিসকন্ডাক্টৰ ওপৰত জানো জুডিশিয়াৰিৰ এইটো ৰাইট আছে যে জুডিশিয়াৰিয়ে ইনকুৱাৰি কৰিব পাৰে এটো প্ৰসেসটো কেনেকুৱা সেই কাৰণে আজি আমি ভিডিঅটোত চাম ইম্পিচমেন্ট যে জাজ এজনক ৰিমুভ কৰিব লগা হলে যদিও ইম্পিচমেন্ট ওয়াৰ্ডটো সংবিধানত অনলি প্ৰেসিডেন্টৰ কাৰণে ব্যৱহাৰ কৰা হৈছে বাট ইট হ্যাজ দা সেম মিনিং ইম্পিচমেন্ট মানে ৰিমুভেল হয় সো ৰিমুভ কৰাৰ আৰত যেটো প্ৰসেস আছে সেই প্ৰসেসটো কেনেকুৱা যে সুপ্ৰিম কোৰ্টে চিফ জাস্টিস অফ ইণ্ডিয়াই নিজে ইনকুৱাৰি কমিটি গঠন কৰিব পাৰে নেকি কেনেকে ৰিমুভ কৰিব লাগিব ইয়াত লেজিসলেচাৰৰ কি ৰোল আছে এক্সিকিউটিভৰ কি ৰোল আছে এই গোটেইখিনি কথা আজিৰ আমি ভিডিঅটোত ডিসকাস কৰিম সো এইটো যেটো কেস হৈছে যশৱন্ত বৰ্মা কেছটো এই কেছটোত অলৰেডি আমাৰ পাৰ্লিয়ামেন্টত ৰিমুভেলৰ যেটো ৰিজলিউশন আহে সেই ৰিজলিউশনটো অলৰেডি ইনিশিয়েট হৈ গৈছে আৰু ইট গট দ্য সাপোৰ্ট অফ minimum support of Rajya Sabhar pora 50 member aru Lok Sabhar pora 100 member. We will see in depth that process also. Okay. So first tote ami etu kotha patilu issue to ki hoise apunaloke jane tothapiu ebar repeat korisu karon etu eta important topic hoy kionu amar nyay byabosthat jodi kiba question uthe tetia hole etu eta bahut dangor kotha right manuhe nohole nyay bisari jabo kot so judicial impeachment jimane joruri hoy জুডিশিয়াল একাউন্টেবিলিটিও কিন্তু হিমানে জৰুৰী হয় যে জুডিশিয়াৰিৰ ওপৰত যদি ডাকটো লাগে তেতিয়া হলে কোনে চাব
Okay, so গোটেইখিনি কথা আজিৰ ভিডিঅ'টোত আমি ডিসকাস কৰিব গৈ আছো so আপোনালোকে চাব পাৰে resignation only option before Justice Verma to avoid removal by parliament এতিয়া কথাটো হল যেটো removal process আছে that is very tough okay that is very tough removal process to বহুত বেছি tough হয় মানে আমি process to চাম ভালকে but এনে অকমান থুলমুলকে কৈ লৈছো যে এই যেটো tough process হয় এই process to initiate হোৱাৰ আগতে বহুত মানে জাজে যদি তেনেকুৱা কিবা allegation তেখেতসকলৰ ওপৰত লাগিছে তেতিয়া কোৱা হৈছে যে কৈছে যে ৰেজিগনেশ্যনে দি দিয়ক আপুনি আপোনাৰ প্ৰসেস ষ্টাৰ্ট হৈ ইমান যাব নালাগে আপোনাৰ যেহেতু এলিগেশন লাগিছে আপুনি ৰেজিগনেশ্যন দি দিয়ক সো এইটো কোৱা হৈছে তেতিয়া এতিয়া ৰেজিগনেশ্যন দিলে কি লাভ হ'ব বা ৰিমুভ কৰিলে কি লোকসান হ'ব হেতু ইয়াতে লিখা হৈছে ইয়াতে আপোনালোকে চাব পাৰে যদি তেখেতে ৰিজাইন কৰি দিয়ে very important point he will get a pension and other benefits okay পেনশন আৰু আদাৰ বেনিফিটস খিনি কিন্তু তেখেতে পাব যদিহে তেওঁ নিজে ৰেজিগনেশ্যনটো দিয়ে নিজে ৰেজিগনেশ্যনটো দিলে ওকে আৰু কেনেকুৱা পেনশন কেনেকুৱা আদাৰ প্ৰিভিলেজেস পাব যিখিনি এটা হাই কোৰ্টৰ এখন হাই কোৰ্টৰ ৰিটায়াৰ্ড জাজ এজনে পায় ডান কিন্তু যদি তেখেতক পাৰ্লিয়ামেন্টে ৰিমুভ কৰে যদি তেখেতক পাৰ্লিয়ামেন্টে ৰিমুভ কৰে তেতিয়া হলে কিন্তু তেখেতে পেনশন বা আদাৰ বেনিফিটস খিনি নাপাব ওকে পেনশন বা আদাৰ বেনিফিটস খিনি নাপাব এটো কথা আমি চালো so this is the case যেটো আমি কথা পাতিলো ইয়াতে আপোনালোকে চাব পাৰে এই কেছটোৰ যেটো কেছ হৈছে তাত ইয়াতে গোটেইখিনি লিখা আছে এনেকুৱা জ্বলা হোৱা জ্বলি থকা আধা জ্বলা নোট পোৱা হৈছিল তেখেতৰ ঘৰত ওকে এতিয়া আমি পিছৰ কথাখিনিলৈ আহো so কথাটো হল যে জুডিশিয়াল যদি এপয়েন্টমেন্ট বা জুডিশিয়াল যদি এক সেকেন্ড এটুত ক্লিয়াৰ হবনে এটু ক্লিয়াৰ কৰি দিয়ক ওকে জুডিশিয়াল যদি এপয়েন্টমেন্ট দিব লাগে কেনেকে হ'ব হাই কোৰ্টৰ জাজ বা সুপ্ৰিম কোৰ্টৰ জাজক আমি এপয়েন্ট কেনেকে কৰো this is the main point এপয়েন্ট কেনেকে কৰো এতিয়া আমি যদি অকমান প্ৰি ইন্ডিপেন্ডেন্সলৈ চাব যাও that means ব্ৰিটিছ সকলৰ টাইমৰ পৰা যদি আমি চাও তেতিয়া হলে আমি জানো যে গভৰ্ণৰ বেংগলৰ গভৰ্ণৰ কোন আছিলে গভৰ্ণৰ অফ বেংগল 1772 বেংগলৰ গভৰ্ণৰ আছিলে ৱেৰেন হেষ্টিং আছিলে দেন 73 ৰেগুলেটিং এক্টেদি তেখেতক গভৰ্ণৰ জেনেৰেল অফ বেংগল বনোৱা হ'ব কিন্তু এই ৱেৰেন হেষ্টিঙে কি কৰিছিলে জানেনে ৱেৰেন হেষ্টিঙে এখন ফাৰ্ষ্ট লিগেল ৰিফৰ্মেশ্যন এক্ট আনিছিলে 1772 ফাৰ্ষ্ট লিগেল ৰিফৰ্মেশ্যন এক্ট এখন তেখেতে আনিছিলে ওকে ৰিফৰ্মেশ্যন এক্ট এখন তেখেতে আনিছিলে ফাৰ্ষ্ট জুডিশিয়াল প্ল্যান বুলিও সেইখনক কোৱা হয় আৰু সেইখনৰ মতে 1774ত কি এস্টাবলিশ হল সেইখনৰ মতে 1774ত কলকাতাৰ ফৰ্ট উইলিয়ামছত সুপ্ৰিম কোৰ্ট এস্টাবলিশ কৰি দিয়া হল ওকে সুপ্ৰিম কোৰ্ট এস্টাবলিশ কৰি দিয়া হল তাৰ পিছত যদি আমি ক্ৰাউন ৰুলত চাও এটোটো ইষ্ট ইন্ডিয়া কোম্পানী ৰুল চলি আছে গভৰ্ণৰ জেনেৰেলৰ কথা আমি পাতি আছো ক্ৰাউন ৰুলৰ সময়ত ক্ৰাউন ৰুল যেতিয়া আহিছিলে ক্ৰাউন ৰুলৰ সময়ত কি আছিলে কোন আছিলে তাতে ভাইসৰয় আছিলে ৰাইট ডেজিগনেশ্যন চেঞ্জ কৰি আহিছে সো হাইয়েষ্ট যেটো অথৰিটি হ'ব হেতু ভাইসৰয় হ'ব তো ভাইসৰয়ৰ সময়ত গভৰ্ণমেন্ট অফ ইন্ডিয়া এক্ট 1935ৰ দ্বাৰা কি এস্টাবলিশ কৰা হল 1937ত ফেডাৰেল কোৰ্ট দিল্লীত এস্টাবলিশ কৰা হল ৰাইট ফেডাৰেল কোৰ্ট দিল্লীত এস্টাবলিশ কৰা হল এইখিনি কথা আমি কিয় পাতি আছো এই কাৰণে পাতি আছো we will see the evolution যে কলেজিয়াম সিস্টেম আমি ফাইনালি কেনেকে পালো ওকে সো ফেডাৰেল কোৰ্ট এস্টাবলিশ কৰা হল ওকে ফেডাৰেল কোৰ্ট যেতিয়া এস্টাবলিশ কৰা হল then in the year কেতিয়া 1950
যেতিয়া আমাৰ সংবিধানখন আমি ইন্ডিপেন্ডেন্স পালো 47ত 50ত আমি সংবিধানখন এডপ্ট কৰিলো এনাক্ট কৰিলো তাৰ পিছত ফাইনেলি 28 জানুৱাৰী 1950ত আমাৰ কি হল যে সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়াৰ ফাৰ্ষ্ট ইনগ্ৰেল সেশন আমি কৰি দিলো 1950 হৈ গলে ইয়ালৈকে এতিয়া পইণ্ট ইজ কিয় আমি ইমানখিনি কথা পাতিলো বিকজ আমাৰ পইণ্টটো হৈছে যে আমি এইটো জানিব লাগে ফাৰ্ষ্ট চিফ জাষ্টিচ ফাৰ্ষ্ট CJI যোন আছিলে and other judges কেনেকে এপইণ্ট হৈছিলে ফাৰ্ষ্ট চিফ জাষ্টিচ and another judges কেনেকে এপইণ্ট হৈছিলে এপইণ্ট কেনেকে হৈছিলে ইয়াতে এটা কথা আপোনালোকে মনত ৰাখিব সিনিয়ৰিটি প্ৰিন্সিপল ফলো কৰা হৈছিলে সিনিয়ৰিটি প্ৰিন্সিপল ফলো কৰা হৈছিলে আৰ্টিকল 124ত appointment will be done by President of India লিখা আছে okay লিখা আছে কিন্তু কেনেকে কৰিব প্ৰেসিডেন্টে কেনেকে কৰিব the president বা executive will follow the seniority principle যে যোনে senior হব experience বেছিকে থাকিব তেখেতক কি কৰা হব as CJI appoint কৰা হব so seniority principle follow কৰা হব তাৰ পিছত যেতিয়া আমাৰ প্ৰথম চিফ জাষ্টিস মাননীয় হৰিলাল জে কানিয়া সাৰৰ ডেথ হৈছিলে আনফৰচুনেট ডেথ হৈছিলে সাডেন হাৰ্ট এটেক আহি পিনে তেতিয়াৰ প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহেৰু আৰু MC সেটেলবাট যি আমাৰ অটৰ্নি জেনেৰেল আছিলে তেখেতসকলে মিলি পিনে MC সাগলা স্যাৰ যোন বম্বে হাইকোৰ্টৰ চিফ জাষ্টিস অফ দ্যাট বম্বে হাইকোৰ্ট আছিলে তেখেতক চিফ জাষ্টিস অফ ইণ্ডিয়া বনাব বিচাৰিছিলে আৰু তেতিয়া কি হৈছিলে বাকি যিখিনি জাজ আছিলে সেই জাজখিনিয়ে প্ৰটেষ্ট কৰিছিলে সেই জাজখিনিয়ে কৈছিলে যে এক্সিকিউটিভে আমাৰ এপইন্টমেন্ট কিয় কৰি আছে আৰু ইয়াতো আমি কথা পাতিছো যে সিনিয়ৰিটি প্ৰিন্সিপল ফলো হ'ব সিনিয়ৰিটি প্ৰিন্সিপল ফলো নকৰি আপোনালোকে কেনেকে বম্বে হাইকোৰ্টৰ পৰা তেখেতক আনি চিফ জাষ্টিস বনাব খুজিছে we will all be resigning যদি তেনেকুৱা হয় সেইটো ইস্যু এটা হল তেতিয়া তো তেনেকে টাইম টু টাইম আমি কি দেখিছো টাইম টু টাইম আমি এইটোৱে দেখিছো যে এক্সিকিউটিভ সকলে কি কৰে এক্সিকিউটিভ সকলে এই এপইন্টমেন্টত সিনিয়ৰিটি প্ৰিন্সিপলটো কেতিয়াবা নজৰআন্দাজ কৰি দিব খোজে যে তেখেতসকলৰ ফেভাৰত যদি থাকে বা গভৰ্ণমেন্টৰ সাপোৰ্টত যি সকল জাজে ফেসলা মানে ডিসিজন শুনাই আছে ভাৰ্ডিক দি আছে তেওঁলোকক আগত প্ৰমোশন কৰি দিয়া হয় বা গভৰ্ণমেন্টৰ এগেইনষ্টত যদি কোৱা নাই তেখেতসকলক মানে এই সিনিয়ৰিটি প্ৰিন্সিপলটো ফলো কৰা নহয় সো এইটো এটা মেটাৰ এৰাইজ হৈছিলে ওকে মেটাৰ এটা এৰাইজ হৈছিলে এতিয়া এৰাইজ হওঁতে নেক্সট কথাটো আহিল যে ডু এক্সিকিউটিভ হ্যাভ দ্য পাৱাৰ টু ইন্টাৰফিয়াৰ ইন দ্য এপইন্টমেন্ট অফ জুডিচিয়াৰী কোৱেশ্চন উঠিলে এতিয়া এক্সিকিউটিভ মানে আমি কথা পাতিছো যে প্ৰেসিডেন্টে এপইন্টমেন্টটো কৰিব প্ৰেসিডেন্ট উইল এপইন্ট ৰাইট প্ৰেসিডেন্টে এপইন্টমেন্ট কৰিব কিন্তু প্ৰেসিডেন্টেটো নিজৰ হেইমতে এপইন্টমেন্ট নকৰে নহয় এইড এণ্ড এডভাইস অফ কাউন্সিল অফ মিনিষ্টাৰ মানে গভৰ্ণমেন্টৰ এইড এণ্ড এডভাইস অফ কাউন্সিল অফ মিনিষ্টাৰৰ মতে কৰিব গভৰ্ণমেন্টৰ এডভাইসতে কৰিব এতিয়া যেতিয়া গভৰ্ণমেন্টৰ এডভাইসত কৰিব তেতিয়া হলে ইয়াতে এটা কি দেখা পাম ইয়াতে এটা জুডিচিয়াৰীৰ যিখিনি জাজেস আছিলে they were be continuously saying ki nai amar judiciary independent hobo lagibo so executive amar appointment jate interfere nokore so obohehot goi eta ami apunaloke jane 3 judges cases ami porhibo lage so kiyo ahisile hey 3 judges cases to because of this reason যে প্ৰেসিডেন্টে যদি এইডেন এডভাইসত কাম কৰে তেতিয়া হলে জুডিচিয়াৰীৰ যিখিনি সিনিয়ৰ জাজ আছিলে তেখেতসকলৰ মতামত দেখোন ভ্যালুই নাথাকিব তেখেতসকলৰ মতামতৰ ভ্যালুই নাথাকিব ৰাইট গতিকে তাৰ পিছত এনেকুৱা যেতিয়া সিনিয়ৰিটি প্ৰিন্সিপলটো মানে অকমান ওভাৰৰুল কৰি দিয়া হল তেতিয়া কি কৰা হল তেতিয়া এই যেটো আমাৰ সৰি 3 judges cases asile hey case geta arise hol hey case geta sam ba tare agote ami eta bostu sam article 124 je prothomote amak amar সংবিধানে কি কৈছে ওকে প্ৰথমতে আমি এইটো চাব লাগিব এইটো জানিব লাগিব যে আমাৰ সংবিধানত
কি কোৱা আছে যে কোনে এপইন্টমেন্ট কৰিব পাৰে সো আৰ্টিকল 124 ক্লজ 1 ৰ মতে there shall be a supreme court of india এটোটো আমি গম পালো সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া থাকিব লাগিব আৰু সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া কনসিস্টিং কোন থাকিব লাগিব সবসে ওপৰত যোন থাকিব that will be chief justice of india cji okay chief justice of india থাকিব আৰু এটা কথা আমি মনত ৰখা উচিত যে চিফ জাস্টিসৰ লগত কিমানজন জাজ থাকিব that will be fixed by our parliament okay that will be fixed by our Parliament of India. So, Parliament of India যদি fix কৰে তেতিয়া হলে আমি এইখন act দেখিব পাও Supreme Court Number of Judges Act 1956 ত এইখন act 1956 ত আনি পিনে ইয়াতে কি কৰা হৈছিলে number increase কৰা হৈছিলে okay increase কৰা হৈছিলে আৰু আপোনালোকে chronology টো চাব পাৰে হেহতিয়াকৈ amendment হৈছে 2019 ত আৰু 31 জাজৰ পৰা এতিয়া বৰ্তমান 34 জাজ ইয়াতে আছে 34 জাজ ইয়াতে আছে এজন ইয়াৰে চিফ জাস্টিস হয় আৰু 33 other judges ইয়াতে হয় 33 other judges ইয়াতে আছে ঠিক আছে So it is not fixed. It can be changed by our parliament through amending this act, which is Supreme Court Number of Judges Act. Okay? এটো কথা আমি গম পালো তাৰ পিছত আমি ক্লজ 2 চাম যে ক্লজ 2 কি কোৱা হৈছে ক্লজ 2 এইটো কথা কোৱা হৈছে যে every judge of Supreme Court shall be appointed by whom President of India এটো কথা আপোনালোকে মনত ৰাখিব every judge will be appointed by President of India okay President of India by warrant under his hand and seal on the recommendation of National Judicial Appointment Commission referred to in article 124A etu eta kotha mon korim ami president e koribo under his seal and sign কিন্তু প্ৰেসিডেন্টে কাৰ ৰিকমেন্ডেশনত কৰিব বা কাক কনসাল্ট কৰিব লাগিব কাক যে আৰ্টিকেল 124(8) যাক ৰেফাৰ কৰা হৈছে তেখেতে কনসাল্ট কৰি পিনে সেই নামটো এপইন্ট কৰিব লাগিব ইয়াতে আপোনালোকে চাব পাৰিছে ইয়াতে কোনো ধৰণৰ একো এনেকুৱা কথা মেনশন নাই যিটোৱে নেকি এইটো কয় যে প্ৰেসিডেন্টৰ সে থাকিব যে লাষ্ট সে টু প্ৰেসিডেন্টৰে হ'ব নহলে Chief Justice of India কিবা ক'ব লাগিব বা ফাইনাল ৰিকমেন্ডেশন টু তেখেতে দিব তেখেতৰ কথাটোৱে মানিব লাগিব বা প্ৰেসিডেন্টে যে এইড এন্ড এডভাইসত কাম কৰিব হেতু ডিসক্ৰিপশনত কাম কৰিব নে এইড এন্ড এডভাইসত কাম কৰিব এইড এন্ড এডভাইসত তো কাম কৰিবই তেখেতে কিন্তু হেতু লাষ্ট যেটো ফাইনাল ডিসিজন হ'ব হেতু কাৰ হ'ব ইয়াতে আমাৰ সংবিধানত আৰ্টিকলত কোনো ধৰণৰ তেনেকুৱা একো কথা মেনশন নাই যিটোৰ কাৰণে এটুক ইন্টাৰপ্ৰেট কৰিবলৈ আকৌ অকমান ইজি হৈ যায় এতিয়া আমি যদি আৰ্টিকল 124A চাও তেতিয়া আমি দেখো যে ইয়াতে চাব আপোনালোকে আৰ্টিকল 124A কি কয় Supreme Court does the main judiciary control which consists of Chief Justice of India so ইয়াতে কোৱা হৈছে আৰ্টিকল 24(8) এটোৱে কোৱা হৈছে যে সুপ্ৰিম কোৰ্ট যেটো আমাৰ মাননীয় সুপ্ৰিম কোৰ্ট হয় অনাৰেবল সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া মেইন জুডিশিয়াল কন্ট্ৰোল সুপ্ৰিম কোৰ্টৰ ওচৰতে থাকিব that means what that means Chief Justice of India ওচৰত থাকিব মেইন কন্ট্ৰোল আৰু ইয়াতে কোৱা হৈছে President of India will appoint every judge of Supreme Court of India by warrant under hand with seal and ইয়াতে আপোনালোকে মন কৰিব consultation of the judges of Supreme Court very very important এই যেটো word আছে that is consultation consult কৰি পিনে কি কৰিব দিছে appoint কৰিব দিছে এতিয়া consult কৰি পিনে যেতিয়া appoint কৰিব ইয়াতে কিন্তু একো ক্লিয়াৰলি মেনশন নাই হা যে কনসালটেশন টু বাইন্ডিং হ'ব নহয় প্ৰেসিডেন্টৰ তা পাৱাৰ থাকিব সিজেৰ ওচৰত পাৱাৰ থাকিব একো তেনেকুৱা কথা মেনশন নাই আৰু মেনশন নোহোৱাৰ কাৰণে এক্সিকিউটিভে কি কৰি আছে এক্সিকিউটিভে সিনিয়ৰিটি প্ৰিন্সিপলটো ফলো কৰা নাই আৰু নকৰি পিনে তেখেতসকলৰ মৰ্জি মতে মানে কি কৰিব খুজিছে এপইন্ট কৰিব খুজিছে জুডিশিয়াৰীত তেখেতসকলৰ মানুহ ওকে So, এতিয়া আমি
তেতিয়া চাব লাগিব ইভলিউশন অফ দা কলেজিয়াম সিস্টেম বা এই ওয়ার্ড কলেজিয়াম তো আহিল কৰ পৰা আহিল কেনেকে সো আমি প্ৰবলেমটো কি চলি আছে গম পাইছো প্ৰবলেমত এইটো প্ৰবলেম চলি আছে যে আমাৰ আৰ্টিকল 124 এটো কৈছে যে প্ৰেসিডেন্টে এপয়েন্টমেন্টটো কৰিব আৰু কনসাল্টটো কৰিব চিফ জাস্টিস অফ ইন্ডিয়া কিন্তু সেই কনসালটেশনটো বাইন্ডিং হবনে নহয় সেইটো একো ক্লিয়াৰলি মেনশন কৰা হোৱা নাই আৰু সেইটো নকৰাৰ কাৰণে গভৰ্ণমেন্টে যিখিনি সিনিয়ৰিটি প্ৰিন্সিপল ফলো নকৰাকে যিখিনি এপয়েন্টমেন্টৰ কাৰণে ৰিকমেন্ডেশন দি আছিলে সেইটোৰ কাৰণে এই গোটেইখিনি মানে কলেজিয়াম সিস্টেমটো ফাইনালি আহিব এতিয়া হোৱাট ডু মিন বাই কলেজিয়াম মানে এনেকুৱা এটা জাজৰ গ্ৰুপ যোনে এপয়েন্টমেন্ট ট্ৰান্সফাৰ ইত্যাদি কামবোৰ এই গ্ৰুপটোৱে মিলি পিনে কি কৰিব ডিসাইড কৰিব okay so we will move to the first judge case হৈছিল কেতিয়া 1981 ত 1981 ত SP Gupta versus Union of India সেই কেছটোত কি কৰা হৈছিলে যেতিয়া সুপ্ৰিম কোৰ্টৰ ওচৰত গল এই কেছটো যে এপয়েন্টমেন্টৰ ক্ষেত্ৰত যেটো কনসালটেশন ওয়ার্ড আছে কনসালটেশন ওয়ার্ডটো যে আছে কনসালটেশন ওয়ার্ডটোৰ মিনিং কি হয় আৰু এই কনসালটেশন ওয়ার্ডটো বাইন্ডিং হয় নে নহয় প্ৰেসিডেন্টৰ ওপৰত that means প্ৰেসিডেন্টে যে ডিসকাস কৰিব কনসাল্ট কৰিব with the chief justice of India chief justiceৰ opinion will be binding on the president সেইটো কোৱেশ্চন ইয়াতে এৰাইজ হল সো ইয়াতে কোৱা হল যে কনসালটেশন মানে কনসালটেশন does not mean concurrence এটো just simply আপোনালোকে মনত ৰাখিলে হল concurrence that means simply আমি কি মনত ৰাখিম এইটোৱে মনত ৰাখিম যে প্ৰেসিডেন্টক যেটো ৰিকমেন্ডেশন দিব chief justice of India that will not be binding on the president that simply means consultation does not mean concurrence মানে consultation মানে just কথা পাতিব but at last say to কাৰ থাকিব last say will be with the president of India ঠিক আছে আকৌ কোৱেশ্চন উঠিলে যে তাৰ মানে আমি যদি এইটো প্ৰেসিডেন্টৰ হাততে দি থৈ দিলু এক্সিকিউটিভৰ হাততে দি থৈ দিলু এতিয়া জুডিশিয়াৰীৰ ইন্ডিপেন্ডেন্স কোড থাকিল তেনে হলে ৰাইট জুডিশিয়াৰীৰ ইন্ডিপেন্ডেন্স কোড থাকিব then comes the second judge case in the year 1993 1993 এটো আকৌ আৰু বেছি মানে আৰু বেছি কি কৰা হল স্ক্ৰুটিনাইজ কৰা হল এই কেছটো আৰু ফাইনালি সেকেন্ড জজ কেছত কলে যে কনসালটেশন means concurrence okay consultation is equal to concurrence means যেটো ডিসিশন বা যেটো নেম চিফ জাস্টিস অফ ইন্ডিয়া ৰিকমেন্ড কৰিব that will be binding on the president of India ঠিক আছে প্ৰেসিডেন্ট অফ ইন্ডিয়াৰ তাত বাইন্ডিং হ'ব ওকে সো ইয়াতে আমি কি দেখিব পাইছো চিফ জাস্টিস অফ ইন্ডিয়াৰ সুপ্ৰিমেসি মানে চিফ জাস্টিস অফ ইন্ডিয়াই যেটো নাম ৰিকমেন্ড কৰিব খোজে সেই নামটোকে প্ৰেসিডেন্টে সিগনেচাৰ কৰিব লাগিব এনশিওৰিং জুডিশিয়াল সুপ্ৰিমেসি জুডিশিয়াল ইন্ডিপেন্ডেন্সি জুডিশিয়াল সুপ্ৰিমেসি বুলি আমি ডাইৰেক্ট ক'ব নোৱাৰিম judicial independency ensure কৰা হৈছে কেনেকে ensure কৰা হৈছে appointment is not with the hands of executive ঠিক আছে ইটো কোৱা হল ইয়াতে কলে যে এই যে কনসাল্ট কৰিলে আপোনালোকে কাৰ লগত কনসাল্ট কৰিব লাগিব চিফ জাস্টিস অফ ইন্ডিয়াৰ লগত কনসাল্ট কৰিব লাগিব আৰু চিফ জাস্টিস অফ ইন্ডিয়া অকলে কনসাল্ট কৰিব লাগিব নেকি নো চিফ জাস্টিস অফ ইন্ডিয়াৰ লগত টু আদাৰ সিনিয়ৰ জাজ থাকিব সুপ্ৰিম কোৰ্টৰ দুজন সিনিয়ৰ জাজ থাকিব আৰু এটা কলেজিয়াম সিস্টেম বনিব এই মানে এখেতসকলক আপুনি কি কৰিব লাগিব কনসাল্ট কৰিব লাগিব এখেতসকলে যেটো নাম দিয়ে সেই নামটোকে আপুনি এজ জাজ সাইন কৰিব লাগিব এপয়েন্ট কৰিব লাগিব এতিয়া কথাটো হল ইয়াতো কিন্তু সিজিআৰ বেছি সুপ্ৰিমেসি আছে এইখিনিত এখেত দুজনতকেও সিজিআৰ বেছি সুপ্ৰিমেসি আছে তেতিয়া হলে তাৰ পিছত থাৰ্ড জাজ কেছ ইন দা ইয়াৰ 1998 কিয় আহিলে থাৰ্ড জাজ কেছ কিয় আহিলে থাৰ্ড জাজ কেছ যেতিয়া এটো ডিসিজন যেতিয়া দিয়া হল তেতিয়া প্ৰেসিডেন্টে আৰ্টিকল 143 প্ৰেসিডেন্সিয়াল ৰেফাৰেন্স ইউজ কৰি পিনে এইটোৰ ওপৰত আকৌ ক্লাৰিটি বিচাৰিলে কাৰণ জুডিশিয়াৰী এবাৰ কৈছে যে
consultation does not mean concurrence. তাৰপিছত আকৌ ক'লে যে consultation concurrence হ'ব, কনসাল্ট কৰিব লাগিব CJI recommendation binding হ'ব. So presidential reference আকৌ এবাৰ সোধা হ'ল যে actually আপোনালোকে কি ক'ব বিচাৰিছে, ধুনীয়াকে clearly define কৰি দিয়ক. তেতিয়া থাৰ্ড জাজ কেছ আহিলে আৰু থাৰ্ড জাজ কেছতো এইটোৱে কোৱা হ'ল যে যিমানখিনি এপইন্টমেন্ট হ'ব, that will be appointment will be done by the president but on the recommendation of the this collegium system. আৰু এই collegium system টোক expand কৰা হ'ল. ইয়াতে কি কৰা হ'ল, one chief justice plus 4 senior most judge, total 5 জন member থাকিব এই collegium system টোত. আৰু কি কৰা হ'ল, ইয়াতে collegium system টো establish কৰা হ'ল. collegium system টো formally third judge কেছত কি কৰা হ'ল, অনা হ'ল. এতিয়া তাৰ পিছত এইকেইটা আপোনালোকে I hope বুজি পাইছে. First judge case consultation does not mean concurrence, second judge case consultation means concurrence, আৰু third judge caseত collegium systemত মানে collegiumৰ নাম্বাৰটো ইনক্ৰিজ কৰা হ'ল. So তেনেকে আহিল আমাৰ ওচৰত collegium system. এইটো judiciary was continuously asking for it যে আমাক judicial independence লাগে. So এইটো establish কৰা হ'ল. তাৰ পিছত এতিয়া আমি জানো চৰকাৰে বহুত ৰিফৰ্ম কৰিব বিচাৰি থাকে, ৰাইট? চৰকাৰে ৰিফৰ্ম কৰিব বিচাৰি থাকে, জুডিচিয়েল ৰিফৰ্ম কৰিব বিচাৰি থাকে. এতিয়া জুডিচিয়েল ৰিফৰ্ম কৰিব বিচাৰোতে যেতিয়া হৈ গ'ল, সিনিয়ৰিটি মানে কলেজিয়াম সিস্টেম যেতিয়া এষ্টাব্লিছ হৈ গ'ল, তেতিয়া এই কলেজিয়াম সিস্টেমটো বহুত বেছি কন্ট্ৰভাৰ্সি ফেচ কৰিলে. কেনেকুৱা কন্ট্ৰভাৰ্সি ফেচ কৰিলে যে ইট ইজ ভেৰি অপেক, যে আপোনালোকৰ মানে খুৰা ভতিজা এনেকুৱাবোৰে কি কৰি আছে, ইভেন নেপোটিজমৰো কি লাগিলে, এলিগেশ্যন লাগিলে কলেজিয়াম সিস্টেমৰ ওপৰত, যে তাততো কোনো যাবই নোৱাৰে, এটাতো সিনিয়ৰিটি প্ৰিন্সিপাল হ'ব আৰু আপোনালোকৰ মাজতে আপোনালোকে ডিসিশনবোৰ লৈ প্ৰমোশন বিলাক কৰি আছে. গতিকে বেলেগটো ৰিপ্ৰেজেন্টেশন বেলেগৰটো বাদে দিয়ক, কিন্তু কি বহুত বেছি এইটো অপেক হয়, নন ট্ৰান্সপাৰেন্ট হয়. এতিয়া নন ট্ৰান্সপাৰেন্ট হোৱাৰ লগে লগে তেতিয়া চৰকাৰে আকৌ চান্স পাই গ'ল যে ইয়েছ, আমি এতিয়া আকৌ জুডিচিয়েল ৰিফৰ্ম কৰিম. আৰু জুডিচিয়েল ৰিফৰ্মৰ আণ্ডাৰতে 99th কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট আনা হ'ল 2014ত, আৰু আনি পিনে এষ্টাব্লিছ কৰা হ'ল নেশ্যনেল জুডিচিয়েল এপইণ্টমেণ্ট কমিশ্যন NJAC, আৰু এষ্টাব্লিছ কৰা হ'ল NJAC. এতিয়া NJAC যেতিয়া এষ্টাব্লিছ কৰিলে, এইটো আমি চাব পাৰো চিফ জাষ্টিচ অফ ইণ্ডিয়া NJAC কোন কোন থাকিব. এতিয়া NJAC থাকিব চিফ জাষ্টিচ অফ ইণ্ডিয়া, 2 জাজ অফ সুপ্ৰিম কোৰ্ট, চেন্ট্ৰেলৰ ল মিনিষ্টাৰ, আৰু 2 চিভিল সোসাইটি এক্সপাৰ্ট নমিনেটেড বাই PM and লিডাৰ অফ অপজিশ্যন. সো এই সকল ব্যক্তি থাকিব NJAC. NJACত থাকিব এই সকল ব্যক্তি, আৰু তাৰ পিছত আকৌ জুডিচিয়াৰী এই NJACৰ ওপৰতো কুৱেশ্যন কৰিলে যে কলেজিয়াম সিস্টেমটোহে সংবিধানৰ মতে কিন্তু কনষ্টিটিউচনেল হয়, কলেজিয়াম সিস্টেমটোহে কি হয়, ৰাইট হয়, যে জুডিচিয়েল ইণ্ডিপেণ্ডেন্স যদি আমি এনচিয়ৰ কৰিব লাগে, কিন্তু আমি কলেজিয়াম সিস্টেমটোৱে ফলো কৰিব লাগিব. কাৰণ জুডিচিয়াৰীত কোন আহিব, সুপ্ৰিম কোৰ্টৰ এপইণ্টমেণ্ট হৈ পিনে জাজ কোন বনিব, that should be decided by senior most judges of Supreme Court only. তেতিয়াহে ইণ্ডিপেণ্ডেন্স থাকিব, নহলেতো এক্সিকিউটিভ বা লেজিসলেচাৰে নিজৰ মানুহ আনিব খুজিব. গতিকে কলেজিয়াম সিস্টেমক জুডিচিয়াৰী কনষ্টিটিউচনেল বুলি ক'লে, আৰু NJAC আনকনষ্টিটিউচনেল ডিক্লেয়াৰ কৰা হ'ল. NJAC কোৱা হ'ল unconstitutional. It is going against the independence of judiciary because ইয়াতে এক্সিকিউটিভৰ মানুহ ইনভলভ হৈ আছে. ইয়ালৈকে I hope আপোনালোকে বুজি পাইছে. এতিয়া নেক্সট আমি চাম, আকৌ আমি আৰ্টিকল 124, সৰি তাৰ আগত আমি কথা পাতিব লাগিব এইটো NJAC হ'ল. কিন্তু NJAC যিটো চ্যালেঞ্জ কৰি পিনে আনকনষ্টিটিউচনেল বুলি ডিক্লেয়াৰ কৰা হ'ল, সেইটোকে কোৱা হৈছে 4th জাজ কেছ 2015. 4th জাজ কেছত কি কৰা হ'ল,
কলেজিয়াম ৰাখা হ'ল আৰু NJSC ষ্ট্ৰাক ডাউন কৰি দিয়া হ'ল ওকে এইখিনিলৈকে গম পালো তো এতিয়া মানে এপইন্টমেন্ট কাৰ দ্বাৰা হয় এতিয়া এপইন্টমেন্ট হয় প্ৰেসিডেন্টে কৰে বাট অন দা ৰিকমেন্ডেশন অফ কলেজিয়াম সিস্টেম কলেজিয়ামত কিমানজন মানুহ থাকিব কিমানজন জাজ থাকিব there will be total of 5 member 1 chief justice plus 4 other judge okay এখেতসকলে মিলি গোটেই ট্ৰান্সফাৰ এপইন্টমেন্ট গোটেইখিনি কাম কৰিব ডান ইয়ালৈকে বুজি পাইছে ওকে নেক্সট আমি চাম এইটো বস্তু আপোনালোকে চাব যে আৰ্টিকল 124 এইবাৰ আমি কিহত আহিছো ক্লজ 3 Persons shall not be qualified for appointment as judge of Supreme Court unless he is a citizen of India. ইয়াতে qualification mention কৰা হৈছে ইয়াতে কিমান ইয়াৰ হ'ব লাগিব at least 5 years 5 year হ'ব লাগিব at least high courtৰ judgeৰ কাৰণে বা 2 or more such courts in succession নাইবা at least 10 years advocate হৈ থাকিব লাগিব high courtৰ কাৰণে okay আৰু এটা কন্ডিশন আছে distinguished jurist in the opinion of president presidentৰ নজৰত আমি আপুনি এনেকুৱা এজন মানে distinguished ব্যক্তি হয় যোনে বহুত বেছি ল্যান্ডমার্ক কেস বিলাকত নিজৰ অৱদান দিছে নিজৰ লিগেল আপোনাৰ নলেজ বহুত আছে তেনেকুৱা যদি এজন ব্যক্তি আপুনি প্ৰেসিডেন্টৰ নজৰত হয় তেতিয়া হলেও you will be eligible গতিকে চাৰিটা আমি কোৱালিফিকেশন দেখিলো এটাটো citizen of India Indian citizen at a 5 years for high court 10 years advocate for high court আৰু এটা হল distinguished jurist তাৰ পিছত এতিয়া মেইন কথাটো আহিল আৰ্টিকল 124 clause 4 আৰ্টিকল 124 clause 4 ত কি কোৱা হৈছে এতিয়া আমি আপোনালোকে বুজি পালে যে কলেজিয়াম সিস্টেমৰ ইভলিউশন কেনেকৈ হল স্টাৰ্টিং from the pre-independence era তেতিয়াৰ পৰা এপইন্টমেন্ট বোৰ কেনেকৈ হৈ আহি আছিল ফাইনালি 50 পিছত কেনেকুৱা ধৰণে চেঞ্জ হল কিয় আমি কলেজিয়াম সিস্টেম আমি আনিব লগা হল আৰু কেনেকৈ আমি জুডিশিয়াল ইন্ডিপেন্ডেন্সি এনশিওর কৰিলো in regarding appointment regarding transfer এই গোটেইখিনি বস্তু আমি চালো এতিয়া আমি চাম যদি জুডিশিয়াৰী জাজক যদি জাজক ৰিমুভ কৰিব লাগে তেতিয়া কেনেকৈ আমি ৰিমুভ কৰিব পাৰিম জাজক যদি ৰিমুভ কৰিব লাগে ইটস এ very tough process এই ৰিমুভেলটো আমি পঢ়িব লাগিব because it is in news because already ৰিমুভেলৰ ৰিজলিউশন পাৰ্লিয়ামেন্টত ইনিশিয়েট হৈ গৈছে সো এই ৰিমুভেলৰ ৰিজলিউশনটোৰ কাৰণে এটা মনত ৰাখিব লাগিব আপোনালোকে যে ৰিমুভেলৰ ৰিজলিউশনটো কৰিবলৈ হলে ৰাজ্যসভাৰ পৰা 50 মেম্বাৰ ৰাজ্যসভাৰ 50 এমপিয়ে কি কৰিব লাগিব ৰিমুভেলৰ ৰিজলিউশনখনত সাইন কৰিব লাগিব লোকসভাৰ 100 মেম্বাৰে কি কৰিব লাগিব ৰিজলিউশনখনত সাইন কৰিব লাগিব আৰু তেওঁলোকে এই ৰিজলিউশনখন পঠাব লাগিব চেয়াৰম্যান বা স্পিকাৰৰ ওচৰত স্পিকাৰ বা চেয়াৰম্যানৰ ওচৰত এই ৰিজলিউশনখন পঠাব পাৰিব চেয়াৰম্যান বা স্পিকাৰে ৰিজলিউশনখন পোৱাৰ পিছত কি হ'ব either they can accept or reject accept to কৰিব পাৰে reject to কৰিব পাৰে it's up to them যদি accept কৰি লয় তেতিয়া হলে এইখন যাব ইনকুৱাৰী কমিটিৰ ওচৰত এইখন যাব ইনকুৱাৰী কমিটিৰ ওচৰত ইনকুৱাৰী কমিটিত থাকিব ইনকুৱাৰী কমিটিত থাকিব CJI যদি CJIৰ কাৰণে ইম্পিচমেন্ট ষ্টাৰ্ট হৈ আছে ৰিমুভেল ষ্টাৰ্ট হৈ আছে তেতিয়া হলে সিনিয়ৰ মোষ্ট জাজ অফ সুপ্ৰিম কোৰ্টৰ জাজ প্লাস এখন পাৰ্টিকুলাৰ হাই কোৰ্টৰ চিফ জাস্টিস প্লাস ডিস্টিংগুইশড জুৰিষ্ট এই সকল ব্যক্তি থাকিব এই ইনকুৱাৰী কমিটিখনত এই ইনকুৱাৰী কমিটিখনত এই সকল ব্যক্তি থাকিব আৰু তেখেতসকলে ইনকুৱাৰী কৰিব ইনকুৱাৰী ষ্টাৰ্ট কৰাৰ পিছত সেই যেটো ৰিপৰ্ট হ'ব সেই ৰিপৰ্টটো ল মিনিষ্ট্ৰি তো যাব লগতে আকৌ লোকসভা ৰাজ্যসভাত আহিব লোকসভা ৰাজ্যসভাত আহাৰ পিছত লোকসভা ৰাজ্যসভাত স্পেশাল মেজৰিটি দি পাস হ'ব লাগিব সেপাৰেটলি ওকে
স্পেশাল মেজৰিটি দি সেপাৰেটলি পাস হ'ব লাগিব স্পেশাল মেজৰিটি মানে কি হয় স্পেশাল মেজৰিটি মানে 50% of total strength and 2/3 of present and voting right so এইটুকে আমি স্পেশাল মেজৰিটি বুলি কওঁ স্পেশাল মেজৰিটি দি সেপাৰেট কে লোকসভা ৰাজ্যসভাৰ পৰা যদি পাস হৈ যায় তেতিয়া হলে সেই ৰিজলিউশনখন যাব প্ৰেসিডেন্টৰ তাত আৰু প্ৰেসিডেন্টে তাৰ পিছত তেখেতক ৰিমুভ কৰিব পাৰে প্ৰেসিডেন্টৰ সহি হোৱাৰ পিছত he or she will be considered as removed from their position গতিকে এইটো এটা প্ৰসেস হয় আপোনালোকে দেখিছে এই ইম্পিচমেন্ট প্ৰসেসটো কেনেকুৱা টাফ হয় ইম্পিচমেন্ট প্ৰসেসটো কিমান এটা লেংদি প্ৰসেস আৰু টাফ প্ৰসেস সেই কাৰণে আজিলৈকে কি হোৱা নাই আমাৰ জাজ কোনো ইম্পিচ হোৱা নাই এটো যেটো যশৱন্ত বৰ্মাৰ কেছটো হৈছে এই যদি হৈ যায় যদি ইম্পিচ যদি তেখেত যদি ৰিমুভ হৈ যায় তেতিয়া হলে কিন্তু এটো এটা হিষ্টৰিক ষ্টেপ হ'ব বহুত ডাঙৰ কাৰণ এতিয়ালৈকে হোৱা নাই বিকজ এই প্ৰসেসটোৰ কাৰণে হোৱা নাই ইমান টাফ এটা প্ৰসেস আমি ফলো কৰিব লাগিব যদি ইম্পিচ কৰো ওকে যদি ইম্পিচ কৰো সো যেটো ৰিমুভেলৰ ৰাইট আছে বা ৰিমুভেলৰ পাৱাৰ আছে that is with whom that is with legislature right that is with legislature সেই কাৰণে যেতিয়া ইন হাউস ইনকুৱাৰী কমিটি এতিয়াৰ জাস্টিস খান্না সাৰে যেতিয়া ফৰ্ম কৰিছিলে তেতিয়া এননিমাস যিখন পেটিশন গৈছিলে সুপ্ৰিম কোৰ্টলে saying কি জুডিশিয়াৰি কেনেকৈ ইন হাউস কমিটি ফৰ্মেশন কৰিব পাৰে প্ৰসেসটো ষ্টাৰ্ট হ'ব ক'ত পাৰ্লিয়ামেন্টত ষ্টাৰ্ট হ'ব লাগিব প্ৰসেসটো তো এলিগেশন লগাই যে মানুহে যে সেইখন পেটিশন যশৱন্ত বৰ্মাই নিজে ফাইল কৰিছে কাৰণ এননিমাস আছিলে পেটিশনখন সো এনিৱেজ সো দিস ইজ দ্য প্ৰসেস টু ফলো আৰু এটা কথা আপোনালোকে মনত ৰাখিব সংবিধানত গ্ৰাউণ্ডছ মেনশনো আছে যে কি গ্ৰাউণ্ডত এখেতসকল ৰিমুভ হ'ব পাৰিব এটা হল ইনকেপাসিটি নহলে মিসবিহেভিয়াৰ এই দুটা গ্ৰাউণ্ডত সেইটো প্ৰসেস ফলো কৰি পিনে জাজক ৰিমুভ কৰিব পৰা যায় এতিয়া কথা হল ইমান টাফ প্ৰসেসটো কিয় দিয়া হৈছে ইমান টাফ প্ৰসেসটো এই কাৰণে দিয়া হৈছে সো দ্যাট তেখেতসকলে ফ্ৰী হৈ পিনে জবৰ টেনশন জবৰ সিকিউৰিটি এটা ৰখা হৈছে যাতে তেখেতসকলে ফ্ৰী হৈ কিনে তেখেতসকলৰ অফিচিয়েল ডিউটি খিনি চলাই যাব পাৰে কিন্তু এতিয়া অফিচিয়েল ডিউটি খিনি চলাই যাব ঠিক আছে জুডিশিয়াল আমি ইন্ডিপেন্ডেন্সিৰ কথা পাতিছো ঠিকে আছে জুডিশিয়াৰি ইন্ডিপেন্ডেন্ট হৈ কাম কৰিব লাগে নো ডাউট কৰিব লাগে কিন্তু ইয়াতে এটা কথা আমাৰ আহি যায় কোৱেশ্চন এটা উঠে যে জুডিশিয়াল যেটো ইন্ডিপেন্ডেন্সি আছে হেতু হিমানে বেছি এটো জৰুৰী হয় নো ডাউট জুডিশিয়াল ইন্ডিপেন্ডেন্সি জৰুৰী হয় বাট জুডিশিয়াল একাউন্টেবিলিটিও কিন্তু জৰুৰী হয় জুডিশিয়াল একাউন্টেবিলিটিও কিন্তু হিমানে জৰুৰী হয় কাৰণ যেতিয়া জুডিশিয়াল একাউন্টেবিলিটিও জৰুৰী হয় কিয় কাৰণ সাধাৰণ যিখিনি মানুহ আছে সাধাৰণ যিখিনি জনতা আছে তেখেতসকলে ন্যায় পোৱাৰ এটাই ব্যৱস্থা আছে দ্যাট ইজ সুপ্ৰিম কোৰ্ট হাই কোৰ্ট আৱাৰ কোৰ্ট সিস্টেম কোৰ্টে আমাক জাস্টিস দিয়ে ঠিক আছে জুডিশিয়াৰি ইন্ডিপেন্ডেন্টলি কাম কৰিব বিচাৰিছে কৰক বাট জুডিশিয়াৰি কিন্তু একাউন্টেবল হ'ব লাগে টুৱাৰ্ডছ দ্য পিপল অফ ইণ্ডিয়া যেতিয়া জুডিশিয়াৰি নিজৰ তাত কথাটো আহি যায় তেতিয়া কি কৰা হয় মানে কিবা কিবি কৰি পিনে বস্তুটো থাকিব ট্ৰাই কৰা হয় আৰু ইয়াতে এনেকুৱা নহয় এটো যিমান আমি ষ্ট্ৰেট ফৰৱাৰ্ড দেখি আছো কথাটো ইমান ষ্ট্ৰেট ফৰৱাৰ্ড নহয় ইয়াতে বিভিন্ন ধৰণৰ বেলেগ এংগল লুকাই আছে পলিটিক্যাল এংগল লুকাই আছে সো এনিৱেজ আমি এক্সামৰ কাৰণে এইখিনি বস্তু আমি জানাটো উচিত এতিয়া এপইন্টমেন্টৰ ক্ষেত্ৰত কিন্তু এই কথাটো আপোনালোকে চাব আৰ্টিকল 124 ক্লজ সৰি এপইন্টমেন্ট নহয় ৰিমুভেলৰ ক্ষেত্ৰত ক্লজ 4 তাৰ পিছত আমি কথা পাতিব বিচাৰো এটা সুপ্ৰিম কোৰ্টৰ আৰ্টিকল 142 আৰ্টিকল এটা আছে যিটোৰ দ্বাৰা সুপ্ৰিম কোৰ্টে কি কৰিব পাৰে ইম্পৰ্টেন্ট আৰ্টিকল হয় এই কাৰণে ক'ব খুজিছো বিকজ সুপ্ৰিম কোৰ্টে আৰ্টিকল 142 বহুত ইউজ কৰে গতিকে কি হয় 142 এবাৰ চাই লও Supreme Court in the exercise of its jurisdiction may pass such decree or make such order
as it is necessary for doing complete justice. Okay, so এইটো article আমাৰ সুপ্ৰিম কোৰ্টৰ স্পেচিয়েল পাৱাৰ হিচাপে ধৰা হয় আৰু জুডিচিয়াৰীত এতিয়া যিমান ইস্যুজ বৰ্তমান ফেচ কৰি আছে যিমান এলিগেশ্যন বৰ্তমান ফেচ কৰি আছে একচুয়ালি আমাৰ গোটেই সিস্টেমটোতে বহুত বেছি কি হৈ আছে এনেকুৱা ইস্যু আমি কিছুমান কাৰেন্টলি দেখিব পাইছো যিটোৱে বহুত এটা কনসাৰ্নিং ইস্যু হয় গতিকে জুডিচিয়াৰী ডেমক্ৰেসিৰ এনেকুৱা এটা পিলাৰ যিটো মেইন ডেমক্ৰেসিৰ যিটো এসেন্স হয় সেই এসেন্সটোৱে নোহোৱা হৈ যাব যদিহে মানুহৰ জুডিচিয়াৰীৰ ওপৰত ভৰসাই নোহোৱা হৈ যায় গতিকে তেনেকুৱা হ'ব নালাগে যিমান পাৰি নিকা হ'ব লাগে বস্তুখিনি ট্ৰান্সপাৰেন্ট হ'ব লাগে যাতে মানুহে গম পায় আৰু মানুহৰ যাতে ট্ৰাষ্টটো ঘূৰি আহে জুডিচিয়াৰীৰ ওপৰত এতিয়া নেক্সট কথাটো হ'ল ইয়াতে যিটো সুপ্ৰিম কোৰ্টৰ চিফ জাস্টিস এজনৰ ওপৰত আৰোপ লাগিছিল সেক্সুৱেল হেৰাসমেন্টৰ আৰোপ লাগিছিল আপোনালোকে জানে নামটো তো তেখেতৰ ৰঞ্জন গগৈ ছাৰ তেখেতৰ যিটো কেছ চলিছিলে সেই কেছটোৰ বেঞ্চত তেখেত নিজে আছিলে সো ইট ইজ ভায়োলেটিং ক্লিয়াৰ ভায়োলেশন অফ নেচাৰেল জাস্টিস অলসো গতিকে সেই সব হ'ব নালাগে জুডিচিয়াৰী যিমান বেছি একাউন্টেবল চৰকাৰৰ প্ৰতি হয় যিমান বেছি একাউন্টেবল লেজিসলেচাৰৰ প্ৰতি হয় তেনেকে যদি জুডিচিয়াৰীৰ ভিতৰতো কিবা এনেকুৱা চলি আছে জুডিচিয়াৰী কিন্তু নিজৰ প্ৰতিও একাউন্টেবল হ'ব লাগে নিজৰ তাত যেতিয়া আৰোপ লাগে তেতিয়া লুকাই যাতে বস্তুখিনি নাৰাখে ট্ৰান্সপাৰেন্সি যাতে আনে তেতিয়াহে ডেমক্ৰেসিৰ আমাৰ দেশত যিটো এসেন্স আছে মূল ভাৱ আছে সেইটো এনশ্যোৰ হৈ থাকিব সেইটো মেইনটেইন হৈ থাকিব ওকে সো ক্ৰিটিকেল এক্সামিনেশ্যন অফ ইণ্ডিয়ান জুডিচিয়াৰী অকমান মেইনছৰ পাৰ্সপেক্টিভৰ পৰা কাৰণ আপোনালোকৰ ইম্পৰ্টেন্ট হ'ব এইটো লিখিব ক্ৰিটিকেলি যদি এনালাইজ কৰিব দিয়ে এইটো ইম্পৰ্টেন্ট হৈ যাব গতিকে ক্ৰিটিকেল এক্সামিনেশ্যনত আমি জুডিচিয়াৰীৰ কিছুমান বৰ্তমান ফেচ কৰি থকা প্ৰবলেমছৰ বিষয়ে কথা পাতিম আপোনালোকে আই হোপ আপোনালোকৰ ক্লিয়াৰ হৈছে কলেজিয়াম সিস্টেম এপইন্টমেন্ট কেনেকে হয় ৰিমুভেল কেনেকে হয় আৰু বৰ্তমান কি চলি আছে কিয় ইমান বেছি কনসাৰ্নিং এইটো এটা ইস্যু হয় Okay, anyways, critical examination of first point to sabo judicial backlog and pendency. Etu eta prothom issue. Etu mane bahut eta ki issue boli ko prothom eta issue hoy je over 5 crore case judiciary বৰ্তমান pending হৈ আছে across all levels. আমি গোটেই ন্যায় ব্যৱস্থাটোৰ কথা পাতি আছো along with the Supreme Court specifically. কিন্তু গোটেই যিটো আমাৰ ন্যায় ব্যৱস্থা আছে এইটো integrated হৈ আছে right গতিকে গোটেই across all levels of courts high court district court গোটেই court বিলাকতে কি হৈ যায় ইমান বেছি পেন্ডেন্সি দেখিব পোৱা যায় সুপ্ৰিম কোৰ্টত অকলে 80,000 কেস পেন্ডিং হৈ আছে ওকে পেন্ডিং হৈ আছে তাৰ পিছত এইটো recent CJI statement warning that pendency threaten rule of law and access to justice যদি ইমান পেন্ডেন্সি হৈ থাকে তেতিয়া হলে এটো এটা কমপ্লিট রুল অফ ল থ্ৰেটেন কৰি থকাৰ দৰে হৈছে দেন যেটো ভ্যাকেন্সি জুডিশিয়াল যিখিনি ভ্যাকেন্সি আছে তাতে যেটো ডিলে হৈ আছে হেইটোৱে আকৌ কি কৰি আছে যদি ভ্যাকেন্সি বিলাক আমি ফিল আপ নকৰো কাম কেনেকে কোনে কৰিব কাম সেই কাৰণে বহুত বেছি পেন্ডেন্সি হৈ যায় আছে এইটো এটা ইস্যু সেকেন্ড ইস্যু ভ্যাকেন্সিজ এন্ড এপয়েন্টমেন্ট ইস্যু ইয়াটোৱে আকৌ আমি আনিব পাৰিম লাৰ্জ নাম্বাৰ অফ ভ্যাকেন্সিজ ইন হাই কোৰ্টস approximately 35% কি আছে হাই কোৰ্টৰ ভ্যাকেন্সি আছে আৰু সাবঅৰ্ডিনেট কোৰ্টছৰ তাৰ পিছত ongoing executive judiciary tussle over collegium versus NJSC executive judiciary ৰ বিভিন্ন ধৰণৰ আমি কি দেখি পাই আছো যেটো কলেজিয়াম আৰু NJSC কাৰণ কলেজিয়াম সিস্টেমৰ ক্ৰিটিসিজমটো এতিয়াও চলি আছে কাৰণ ইট ইজ ভেৰি অপেক নন ট্ৰান্সপাৰেন্ট নেপোটিজম বঢ়াই আছে partiality বঢ়াই আছে appointment process to নিকা হোৱা নাই ফেয়াৰ হোৱা নাই গতিকে এটো ক্ৰিটিসিজম হৈ আছে সৰকাৰৰ ফালৰ পৰা সৰকাৰে NJSC ক আনিব বিচাৰি আছে সো এটো টাসলটো চলি আছে গতিকে এইটো এটা কথা তাৰ পিছত গভৰ্ণমেন্ট ডিলে ইন ক্লিয়াৰিং কলেজিয়াম ৰিকমেন্ডেশন বিলাক কি কৰে ডিলে কৰি আছে গভৰ্ণমেন্টে হেইটো এটা ইস্যু debate on need for national judicial appointment commission 2.0 এটো আমি কথা পাতিলো তাৰ পিছত জুডিশিয়াল ইনফ্ৰাষ্ট্ৰাকচাৰ ডেফিচিটৰো আমি এটা প্ৰবলেম দেখিব পাও কেনেকুৱা প্ৰবলেম যে কোৰ্ট ৰুমৰ শৰ্টেজ ষ্টাফ
e-court facility, digital access in rural areas or digital access নাই গটিকে যিমান বেছি আমি আমাৰ জুডিশিয়াৰি আমাৰ কাৰণে accessible হ'ব তেতিয়াহে ন্যায় ব্যৱস্থাৰ ওপৰত আৰু বেছি ভৰসা কৰিব পাৰিম যে ঠিক আছে কোনো নহলেও আমি কোৰ্টত গৈ কামটো কৰিব পাৰিম কিন্তু ইমান বেছি প্ৰবলেম গাঁও এৰিয়াৰ পৰা ৰুৰেল এৰিয়াৰ পৰা ইমান ডাঙৰ ডাঙৰ এই কোৰ্ট কাছাৰীৰ কয় ন মানুহে কোৰ্ট কাছাৰীৰ চক্কৰ এভয়েড কৰে কিয় এভয়েড কৰে বিকজ ইমান বেছি লেংদি ইমান বেছি পইচা খৰচ মানে পইচা দিব লাগিলে ফিউজ বহুত বেছি লয়াৰ এজন হায়াৰ কৰিব লাগে বহুত পইচা গতিকে সেইখিনি আমি কেতিয়া সমাজৰ লাষ্ট পাৰ্চনটোলৈও যাতে আমাৰ জাষ্টিছটো accessible কৰিব পাৰো সেইকাৰণে আমি ডিজিটেল এক্সেছ দিব বিচাৰিছো কিন্তু ৰুৰেল এৰিয়াজত ডিজিটেল এক্সেছ যোৱাই নাই ই কোৰ্টৰ ফেচিলিটিজ ইমান বেছি কি হোৱা নাই ই কোৰ্টছ ফেজ 3 2023 to 27 announced but implementation is very weak very slow okay National Judicial Infrastructure Authority still pending in legislative backing হেতু এটা ইস্যু তাৰ পিছত আপোনালোকে সব transparency and accountability concern lack of transparent mechanism in judicial appointment caste allocation and functioning এটুটো আমি কথাই পাতি আছো যে কন্ট্ৰোভাৰ্সি হৈ আছে গটিকে এটু এটা ইস্যু তাৰ পিছত judicial overreach versus judicial restraint judicial overreach judiciary often accused of encroaching into policy making separation of powers concept এটু আমি রিসেন্ট যেটু তামিলনাডুৰ আমি যেটু ভিডিওটো কথা পাতিছো গভৰ্ণৰৰ যেটু ইস্যু হল তাত জুডিশিয়াল ওভাৰৰিচ বুলি কৈ আছে বহুতে যে জুডিশিয়াৰীৰ কাম নহয় জুডিশিয়াৰী কৰি কিয় আছে জুডিশিয়াল ওভাৰৰিচ ভাৰ্সেস জুডিশিয়াল ৰিষ্ট্ৰেইন এটাও আমি দেখিব পাও ওকে গভৰ্ণৰ পাৱাৰ এনভাইৰনমেন্টাল ক্লিয়াৰেন্সেস তাৰ পিছত accessibility and affordability of justice high litigation cost language barrier procedural complexities okay গ্ৰাম ন্যায়ালয়স এক্ট ইয়াতে এক্সাম্পল হিচাপত এইবিলাক আপোনালোকে লিখিব পাৰে গ্ৰাম ন্যায়ালয়স এক্ট আন্ডাৰ ইমপ্লিমেন্টেড only approximately 500 functional against target 5000 টাৰ্গেট কৰা হৈছিলে only হিমানখিনিহে 500 এ ফাংশনাল কৰিব পৰা হৈছে ডিজিটেল ডিভাইড ৰুৰেল এৰিয়াবোৰত ইমান ডিজিটালি ষ্ট্ৰং নহয় গটিকে হেতু এটা complexity judicial discipline and ethics lack of effective mechanism for accountability of judges judgeor accountability কোনে এনশিওর কৰিব এতিয়া হয়নে জাজ সকলোতো accountable হ'ব লাগিব নহলে accountable নোহোৱাৰ কাৰণে আমি কেনেকুৱা যশৱন্ত বৰ্মাৰ এটো corruption যেটো cash scam আছে হেনেকুৱা এটা কেস দেখা পালো accountable হলেতো দেখা নাপালো হয়নে নহয় যদি আনসাৰ দিব লাগিল হয় কিন্তু accountable নহয় ঠিক accountable নোহোৱাৰ কাৰণে ইমান ডাঙৰ এটা কেস হৈ গল সো ইফেক্টিভ এটা আমাক এনেকুৱা মেকানিজম লাগে যাৰ দ্বাৰা জুডিশিয়াল একাউন্টেবিলিটি জাজৰ একাউন্টেবিলিটি আমি এনশিওর কৰিব পাৰো recent controversies involving high court judge facing corruption allegations okay তাৰ পিছত under representation of diversity under representation to under representation or women or বহুত বেছি under represented হৈ আছে only 4 women judge in the Supreme Court as of 2024 known as CJI yet okay এতিয়াতো বৰ্তমান 2025 ত এজন মহিলা জাজ আছে সুপ্ৰিম কোৰ্টত গতিকে হেতু এটা ইস্যু আৰু ইয়াতে আমি যদি চাও প্ৰথমৰ পৰা only 11 women chief justice হে আমাৰ সুপ্ৰিম কোৰ্টত আছে okay সুপ্ৰিম কোৰ্টত আছে আৰু বৰ্তমান BV Nagaratna ma'am দেখেত only one sitting woman judge at the Supreme Court right now okay 34 or মাজত দেখেত এজন আৰু দেখেত 2027 ত only 36 days or কাৰণে only for 36 days she will be appointed as the first female chief justice of India okay হেতু এটা ইনফৰমেশন আপোনালোকে মনত ৰাখিব so lastly হেতুৱে ক'ব বিচাৰিছো the Indian judiciary as the guardian of the constitution যদি সংবিধানৰ গাৰ্জিয়ান বুলি আমি জুডিশিয়াৰি কও কিন্তু জুডিশিয়াৰিৰ ক্ষেত্ৰত এনেকুৱা ধৰণৰ এলিগেশন আহিবই নালাগে সংবিধানক জুনে ৰক্ষা কৰি আছে দেখেত সেই সিস্টেমটোৰ ওপৰতে যদি এনেকুৱা আৰোপ কিছুমান আমি দেখা পাও তেতিয়া হলে সাধাৰণ জনতাৰ তো ট্ৰাষ্টে নাথাকিব ডেমক্ৰেসিটো পুৰা
হয়নে ডেমক্ৰেসি কি হৈ যাব হিলি যাব faces deep rooted structural problem tendency vacancy opacity overreach further complicated by new challenges of digital justice executive judiciary conflict representation of deficit so problems খিনি আমি চালো কেনেকুৱা ধৰণৰ problems আমি দেখা পাই আছো so it needs multi pronged reform বহুত বেছি ৰিফৰ্মৰ প্ৰয়োজন হৈছে আমাৰ জুডিচিয়াৰী strengthening infrastructure, rethinking appointment, ensuring transparency, balancing judicial activism, restraint. So, ইয়াতে আমি কি দেখিছো ইয়াতে আমি কোৱা হৈছে যে যিমান প্ৰবলেম ফেচ কৰি আছে এটা আমাক ইমিডিয়েট বা আৰ্জেন্ট কিছুমান ক্ষেত্ৰত ৰিফৰ্মৰ প্ৰয়োজন হৈছে যেনেকৈ এপইন্টমেন্ট প্ৰসেছটোত হওক বাকি যিখিনি আমাৰ যিখিনি ইনফ্ৰাষ্ট্ৰাকচাৰ আমি ষ্ট্ৰেংথেন কৰিব লাগে ট্ৰান্সপাৰেন্সি আনিব লাগে এই গোটেইখিনি আমি কৰিলেহে জুডিচিয়াৰীক আমি কি কৰিব পাৰিম ষ্ট্ৰেংথেন কৰিব পাৰিম কাৰণ কাৰেন্টলি মানে এতিয়া বৰ্তমান বহুত বেছি ই ফেচ কৰি আছে কি ফেচ কৰি আছে ক্ৰিটিচিজম ফেচ কৰি আছে মানুহৰ পৰা কাৰণ এনেকুৱা কিছুমান ভয়ানক তথ্য বাহিৰলৈ আহিছে যশৱন্ত বৰ্মাৰ কেছটোৰ ওকে So, yate eta practice question apunaloke koribo pare likhibo pare while the Indian judiciary is hailed as the guardian of the constitutional morality its functioning is marred by pendency opacity and alleged overreach critically analyze how these structural and functional challenges affect the balance of separation of powers and access to justice in India suggest reform in light of recent judicial executive confrontation and digital justice initiative ওকে এই কোৱেশ্চনটো 15 মাৰ্কৰ হয় কালি আমি মডেল আনসাৰ এটা ডিসকাস কৰিছো হেতুৰ ওপৰত ভিত্তি কৰি আপোনালোকে এই কোৱেশ্চনটো ঘৰত ট্ৰাই কৰিব পাৰে সো এখিনি আছিল আজিৰ ক্লাছটোত গতিকে আমি এইটোৱে গম পালো যে বৰ্তমান আমাৰ গোটেইকেইটা স্তম্ভতে গোটেইকেইটা অৰ্গেনতে কি হৈ আছে কিছুমান এনেকুৱা এলিগেশনস আহি আছে বা এনেকুৱা আমি কাৰেন্ট ইস্যুস দেখা পাই আছো যিটোৰ নেকি আৰ্জেন্ট ৰিফৰ্মৰ আমাৰ প্ৰয়োজন আছে গতিকে জুডিচিয়াৰীকো আমি যিমান বেছি ষ্ট্ৰেংথেন কৰিব পাৰো সিমানে বেছি মানুহৰ যিটো ট্ৰাষ্ট জুডিচিয়াৰীৰ ওপৰত আছে সেইটো আমি অটুট ৰাখিব পাৰিম নহলে ডেমক্ৰেসিৰ যিটো এসেন্স হয় সেই এসেন্সটো কিন্তু বজাই ৰাখিব নোৱাৰিম কাৰণ সাধাৰণ মানুহৰ পৰা যদি সেই ট্ৰাষ্টটো গুচি যায় তেতিয়া হলে একদম ইট উইল বি এ কমপ্লিট কেওস ওকে সো ইখিনি কয়ে আজিৰ ক্লাছটো সামৰণি মাৰিব খুজিছো আই হোপ আপোনালোকে ভিডিঅটো ভাল পালে আৰু আকৌ লগ পাম মই মোৰ নেক্সট ক্লাছত টিল দেন ধন্যবাদ